নমস্কাৰ, টাইম এইটলৈ মই অংকিতা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এবাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই এক মন্তব্য কৰিছে। তেওঁ জাঙুৰ খাই উঠিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে আৰু গ্ৰেপ্তাৰ কৰিব লাগে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। এই মন্তব্য কৰিছে ৰিপুণ বৰাই। এই দাবী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। আৰু হিমন্ত বিশ্ব শৰ্মাই সাম্প্ৰদায়িক মন্তব্য কৰাৰ কথা তেওঁ উল্লেখ কৰিছে আৰু ডিটেনশ্যন কেম্পক লৈ হিমন্ত বিশ্ব শৰ্মাই সেই মন্তব্য কৰিছিল আৰু তাৰ বাবে এতিয়া গ্ৰেপ্তাৰ কৰিব লাগে মন্ত্ৰীগৰাকীক। এই কথা উল্লেখ কৰিছে ৰিপুণ বৰাই আৰু হাইলাকান্দিৰ এক অনুষ্ঠানত এই দাবী ৰিপুণ বৰাৰ। আমি জনাই আছোঁ আপোনালোকক, কেবক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। আমি জনাই আছোঁ আপোনালোকক, কেবক ললিপপ আখ্যা দিছে ৰিপুণ বৰাই আৰু হিমন্ত বিশ্ব শৰ্মাক অতি শীঘ্ৰেই গ্ৰেপ্তাৰ কৰিব লাগে বুলি তেওঁ উল্লেখ কৰিছে। আমি প্ৰথমতে আপোনালোকক মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা ভাষ্য শুনাব বিচাৰিছোঁ, যিটো ভাষ্যৰ বাবে আজি ৰিপুণ বৰাই এনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখিবলৈ পোৱা গ'ল। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কৈছিল সেয়া এই মুহূৰ্তত আপোনালোকক শুনাই লৈছোঁ। জাতীয় দলিল নহয়, আগদিনাখন আৰু এতিয়াও আমি ভাৰতৰ এনআৰচি হ'ব, ভাল এনআৰচি হ'ব, কেতিয়া হ'ব চিএবি, এতিয়াও ভাৰতত এনআৰচি হ'ব নোৱাৰে, আগত চিএবি হ'ব লাগিব, তাৰ পিছত এনআৰচি হ'ব লাগিব, কেতিয়া? আমি ভাৰত মাতৃৰ সন্তান, আমাক কিয় কাগজ দেখাব লাগে? এইটোতো মোৰ চিধা কথা। গতিকে ভাৰতক মা বুলি কৰা মানুহে কাগজ দেখুওৱা দৰকাৰ নাথাকে, তাৰ কাৰণে আমাক চিএবি লাগিব, চিএবিৰ পিছত এনআৰচি। তেতিয়া আপোনালোকে দেখিব যে যিসকলে এতিয়া নাম সুমুওৱা বুলি ফুৰ্তি কৰি আছে তেওঁলোকক মই কৈছো যে পিকচাৰ অভি ভি বহুত বাকী হে, থোৰা সা ধীৰজ ৰাখ, পিকচাৰ অল হোনে ৱালা হে, অভি তো ফাৰ্ষ্ট শ্ব হুৱা হে, ছেকেণ্ড শ্ব হোনে ৱালা হে, ফাৰ্ষ্ট শ্ব মে জো হিৰো হে, ছেকেণ্ড শ্ব মে ও ভিলেন হো জায়েগা, অৰ ফাৰ্ষ্ট শ্ব মে জো ভিলেন হে অৰ ছেকেণ্ড শ্ব মে ও হিৰো হো জায়েগা। বেছি দিন ৰখিব নালাগে, নৱেম্বৰলৈকে ৰখক, 30 বছৰ আগৰ কাগজ এতিয়া কোৱাৰ ঘৰত পোৱালি পাৰি বহি আছে, কাৰ ঘৰত ওলাব? মই ইমান এনআৰচিৰ অফিচাৰক কৈছো যে বাংলাদেশৰ পৰা খেদিছে মানুহে, জান লৈ পেলাই পলাই আহিছো, এতিয়া মই গৈ কাগজটো ফটোষ্টেট কৰি ৰাখি থৈ দিম নেকি পকেটত? এইটো হব পাৰে নেকি? আমি ভাৰত মাতৃৰ সন্তান, আমাক কিয় কাগজ দেখাব লাগে? এইটোতো মোৰ চিধা কথা। গতিকে ভাৰতক মা বুলি কৰা মানুহে কাগজ দেখুওৱা দৰকাৰ নাথাকে, তাৰ কাৰণে আমাক চিএবি লাগিব, চিএবিৰ পিছত এনআৰচি। তেতিয়া আপোনালোকে দেখিব যে যিসকলে এতিয়া নাম সুমুওৱা বুলি ফুৰ্তি কৰি আছে তেওঁলোকক মই কৈছো। আৰু হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্যৰ পাছতে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। ৰিপুণ বৰাই কি কি কৈছে আজি আপোনালোকক ইতিমধ্যে জনাইছো, কিন্তু এই মুহূৰ্তত তেখেতৰ ভাষ্য আমি শুনাব বিচাৰিছো। এনআৰচি ফাইনেল পাব্লিকেশ্যন হোৱাৰ পিছত গোটেই অসমতে যিটো মানুহৰ মাজত যিটো ভয় ভাৱ আহিছে, সন্ত্ৰাস আহিছে, অনিশ্চয়তা আহিছে, কাৰণ বহুত লাখ লাখ ভাৰতীয় মানুহৰ নাম এনআৰচিৰ পৰা বাদ পৰি গৈছে। গতিকে এইকাৰণে আমি কংগ্ৰেছ পাৰ্টীয়ে গোটেই অল আছাম জোৰা এটা আমি যাত্ৰা কৰিছিলোঁ আৰু আমি অসমৰ বহু ঠাইত গৈছোঁ আৰু তাৰ এটা অংশ হিচাপে আজি আমি বৰাক ভেলীতে আহিছোঁ। কালিলৈ আমি হাইলাকান্দিতে আমি সভা কৰিম আৰু আমি পৰহিলৈ আমি ৰাতাবাৰীতে সভা কৰিম আৰু ৰাইজক আমি যে এনআৰচিত যিমান ভাৰতীয় মানুহৰ নাম বাদ পৰিছে সেই সম্পৰ্কত আমাৰ কংগ্ৰেছ দলৰ স্থিতি কি, আমি কংগ্ৰেছ দলে এই মানুহবিলাকৰ নাম উঠাবৰ কাৰণে আমি কি কি ব্যৱস্থা কৰিছোঁ, এই গোটেই কথাবিলাক আৰু এই মানুহখিনি কোনে আমাক ভোট দিছে ভোট নাই দিয়া সেইটো আমাৰ বিচাৰ্য নহয়। এই মানুহখিনি এতিয়া বিপদত পৰিছে আৰু কংগ্ৰেছ পাৰ্টী সদায় বিপদত ৰাইজৰ লগত থাকে আৰু আজি ভাৰতীয় নাগৰিক আজি নিজৰ দেশতে যিটো হাৰাশাস্তিৰ সন্মুখীন হৈছে এইটো কেতিয়াও কংগ্ৰেছ দলে সমৰ্থন নকৰে আৰু সেইকাৰণে কংগ্ৰেছ দল এই মানুহখিনিৰ ওচৰত লাগে। আমাৰ ইয়াত কোন মানুহ বিদেশী আছোঁ? আমি 1971ৰ আগত আমাৰ সব মানুহ আহিছে, গতিকে 1971ত অহা মানুহৰ কাৰণে কেবৰ কোনো প্ৰয়োজন নাইকিয়া, কেবৰ কোনো এইটো কেব তেওঁ এটা এটা লালিপদ দেখাইছে, কাৰণ কেব দিব ঠিক আছে, কেবত যিবিলাক মানুহক নাগৰিকত্ব দিব তেওঁ সেই মানুহক তেতিয়াহ'লে কিয় আছাম একৰ্ডৰ তেওঁলোকে 6 নম্বৰ ধাৰা ইমপ্লিমেণ্টেশ্যনত কি কৈছে, 6 নম্বৰ ধাৰা ইমপ্লিমেণ্টেশ্যনত তেওঁলোকে এতিয়া কৰিবলৈ বিচাৰিছে কি যে এইটো কি বুলি কয় আপোনাৰ মাটিৰ অধিকাৰ, ব্যৱসায় বাণিজ্যৰ অধিকাৰ, চাকৰিৰ অধিকাৰ এইবিলাক মানুহক নিদিয়ে,
যদি এইবিলাক মানুহক চাকৰিৰ অধিক কেবৰ যোগেদি যিবিলাক মানুহ চিটিজেনশ্বিপ পাব সেই মানুহক মাটিৰ অধিকাৰ নিদিয়ে, চাকৰিৰ অধিকাৰ নিদিয়ে, ব্যৱসায়ীৰ অধিকাৰ নিদিয়ে, তেতিয়াহ'লে এই মানুহক কেব দি পেলাই কি লাভ আছে? অকল খালী ভোট দিবৰ কাৰণে কেব? সংবাদ মাধ্যমৰ আগত এইদৰে উল্লেখ কৰিছে ৰিপুণ বৰাই, যিহেতু কংগ্ৰেছে এক যাত্ৰা আৰম্ভ কৰিছে আৰু যিসকল লোকে এন আৰ চিক লৈ শংকিত হৈ আছিল সেই লোকসকলৰ সেই শংকা দূৰ কৰিবৰ বাবে বিভিন্ন তেওঁলোকে কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে বিভিন্ন স্থান তেওঁলোকে বৰ্তমান ভ্ৰমণ কৰিছে। আৰু হিমন্ত বিশ্ব শৰ্মাই যি সাম্প্ৰদায়িক মন্তব্য কৰিছিল সেই সাম্প্ৰদায়িক মন্তব্যৰ পাছত এতিয়া প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে। আৰু ৰিপুণ বৰাই এটা কথা উল্লেখ কৰিছে যে সেই সাম্প্ৰদায়িক মন্তব্য কৰাৰ বাবে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। আমি পুনৰবাৰ হিমন্ত বিশ্ব শৰ্মাৰ সেই ভাষ্য আপোনালোকক শুনাইছো। কোনো জাতীয় দলিল নহয়, আগদিনাখন আৰু এতিয়াও আমি কিন্তু ভাৰতৰ এন আৰ চি হব, ভাল এন আৰ চি হব, কেতিয়া হব চি এ বি, এতিয়াও ভাৰতত হব নোৱাৰে, আগত চি এ বি হব লাগিব, তাৰ পিছত এন আৰ চি হব লাগিব, কেতিয়া? আমি ভাৰত মাতৃৰ সন্তান, আমাক কিয় কাগজ দেখাব লাগে? এইটোতো মোৰ চিধা কথা। গতিকে ভাৰতক মা বুলি কৰা মানুহে কাগজ দেখুওৱা দৰকাৰ নাথাকে, তাৰ কাৰণে আমাক চি এ বি লাগিব, চি এ বিৰ পিছত এন আৰ চি। তেতিয়া আপোনালোকে দেখিব যে যিসকলে এতিয়া নাম সুমুওৱা বুলি ফুৰ্তি কৰি আছে তেওঁলোকক মই কৈছো যে পিকচাৰ অভি ভি বহুত বাকী হে, থোৰা চা ধীৰজ ৰাখ, পিকচাৰ অল হোনে ৱালা হে, অভি তো ফাৰ্ষ্ট শ্ব হোৱা হে, ছেকেণ্ড শ্ব হোনে ৱালা হে, ফাৰ্ষ্ট শ্ব মে জো হিৰো হে, ছেকেণ্ড শ্ব মে ও ভিলেন হো জায়েগা, আর ফার্স্ট শো মে যে ভিলেন হয় সেকেন্ড শো মে ও হিরো হয়ে যায়গা। বেশি দিন রাখিব না লাগে, নভেম্বর লেকে রাখক, 30 বছর আগর কাগজ এটা কোয়ার ঘর পালি পাই বহি আছে, কার ঘর উলাব? মই ইনান এনআরসি অফিসারক কইছো যে বাংলাদেশৰ পৰা খেদিছে মানুহ জান লৈ পেলাই পলাই আহিছো, এতিয়া মই গৈ কাগজটো ফটোস্টেট করে রাখি থৈ দিম নেকি পকেটত? এইটো এইটো হব পাৰে নেকি? আমি ভাৰত মাতৃৰ সন্তান, আমাক কিয় কাগজ দেখাব লাগে? হিমন্ত বিশ্ব শৰ্মাৰ এই ভাষ্যৰ পাছতে দেখিবলৈ পোৱা গৈছে ৰিপুণ বৰাৰ প্ৰতিক্ৰিয়া। আৰু অতি শীঘ্ৰে তেওঁ কৈছে যে হিমন্ত বিশ্ব শৰ্মাক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰক। লগতে এন আৰ চিক লৈ তেওঁ বিভিন্ন কথা উল্লেখ কৰিছে আৰু কেবৰ প্ৰসংগও তেওঁ উত্থাপিত কৰা পৰিলক্ষিত হৈছে। আৰু এটা কথা তেওঁ কৈছে যে এন আৰ চিত যিসকল লোক শংকিত হৈছে তেওঁলোকৰ বাবে কংগ্ৰেছ দল সদায় আছে আৰু তেওঁলোকে সেইবাবে এক যাত্ৰা আৰম্ভ কৰিছে সমগ্ৰ ৰাজ্যতে। আৰু এই প্ৰতিক্ৰিয়া আমি ইতিমধ্যে আপোনালোকক শুনাইছোঁ, ৰিপুণ বৰাৰ প্ৰতিক্ৰিয়া, লগতে হিমন্ত বিশ্ব শৰ্মাৰ। আৰু অতি শীঘ্ৰে হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰ কৰাৰ দাবী জনাইছে ৰিপুণ বৰাই।